Hello friends, apunaloke to kola jadur bikhoye khunise nishchoy. Aru belegot noholeo Bollywood ba Hollywood movie tu dekhise. Ketiaba ene kahanio khuno je kono tantrik kola jadut nipun hoy aru bohut manuhor onnay korao khuna jay. Ketiaba aru ei jadu montrore kono manuhor bemar ajaro thik kora khuna paisu ami. Friends, ekhon Bharatborhore Ahom rajyot ene ekhon gao ase jot kola jadu kora hoy aru khikowao hoy. আৰু সেই গাঁৱৰ মানুহে এই কলা জাদুৰ বিদ্যাটো জেনারেশন টু জেনারেশন শিকাই আহিছে অসমৰ এগৰাকী অসমীয়া হিচাপে আপুনিটো নিশ্চয় বুজিছে যে মই কব কৈছো কোনখন গাঁৱৰ কথা হেল্লো ফ্ৰেণ্ডছ স্বাগতম জনাইছো মই মোৰ ভিডিঅলৈ আপুনি নিশ্চয় বুজি পাইছে যে মই কবলৈ গৈ আছো অসমৰ মায়ঙৰ কথা যাক সকলোৱে জাদুমন্ত্ৰৰ ঠাই বুলি জানে আৰু এই মায়ঙৰ নাম অকল অসম বা ভাৰততেই নহয় সমগ্ৰ বিশ্বতে ইয়াক কলা জাদুৰ গাঁও বুলি জনা যায় তেন্তে বলকচোন কোনো বিলম্ব নকৰি আৰম্ভ কৰোঁ আজি ভিডিঅ'টি আৰু জানো মায়ঙৰ ৰহস্যজনক ইতিহাস বৰ্তমান মায়ং অসমৰ মৰিগাঁও জিলাত ব্ৰহ্মপুত্ৰ নদীৰ পাৰত অৱস্থিত এটা অঞ্চল এই অঞ্চলক জাদুমন্ত্ৰৰ স্থান বুলি অভিহিত কৰা হয় মায়ং গুৱাহাটীৰ পৰা প্ৰায় 40 কিলোমিটাৰ দূৰত্বত অৱস্থিত এই অঞ্চলটো দেশৰ ভিতৰতে জাদুমন্ত্ৰৰ কিংবদন্তীৰ পূৰ্ণ ইতিহাসৰ বাবে প্ৰসিদ্ধ মধ্যযুগৰ সময়ছোৱাত এই অঞ্চলটো প্ৰাচীন ভাৰতৰ জাদুবিদ্যাৰ কেন্দ্ৰ হিচাপে পৰিগণিত হৈছিল বুলি জনা যায় বন্ধু বান্ধৱীসকল আপোনালোকেও জানে মায়ং নামটো কেনেকৈ আহিল বা ক'ৰ পৰা আহিব পাৰে নামটোতেই তাৰ ৰহস্য সোমাই আছে কিছু লোকৰ মত অনুসৰি মায়ং নামটো মায়া শব্দৰ পৰা আহিছে কাৰণ অতীজৰে পৰা এই অঞ্চলটোৰ যাদুবিদ্যাৰ বাবে মায়াৰ দেশ বুলি গণ্য কৰা হয় লেণ্ড অফ ইলিউশ্যন মায়াৰ ইংৰাজী যাক ইলিউশ্যন বুলি কোৱা হয় আকৌ এই কিংবদন্তী অনুসৰি মায়ং নামটোৱে শক্তি দেৱীৰ অংশ বুজায় মাৰ অৰ্থ শক্তি দেৱী আৰু অংগৰ অৰ্থ অংশ ফ্ৰেণ্ডছ যিদৰে নিজৰ ব্যৱসায় বা বাণিজ্য বংশগত সূত্ৰে এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈ গৈ পায় ঠিক তেনেদৰে মায়ঙতো এটা জেনেৰেশ্যনে নেক্সট জেনেৰেশ্যনক কলা যাদু নিপুণ কৰি যায় আৰু এনেকুৱা বিশ্বাস আছে যে মায়ঙত মানুহবোৰে বিভিন্ন ধৰণৰ যাদু জানে আৰু এই যাদু ভাল বেয়া দুয়োটা ক্ষেত্ৰতে ব্যৱহাৰ কৰিব পাৰি লোকবিশ্বাস মতে মায়ঙত এই যাদু মন্ত্ৰৰ বিদ্যা বহুশ বছৰ আগৰ পৰাই চলি আহিছে আপোনালোকে জানি এটা কথা আচৰিত হ'ব যে লোকবিশ্বাস মতে 1337 চনত এই গাঁৱৰ তান্ত্ৰিকে মহম্মদ শ্বাহৰ 100,000 অশ্বাৰোহী সৈনিকক সহজে পৰাজয় কৰি দিছিল আৰু সেই অশ্বাৰোহী সৈনিকবোৰ এনেদৰে নোহোৱা হৈ গৈছিল যেন তাত কোনো নাছিলেই সঁচাকৈ কিমান আচৰিত ন এনে বহু কাহিনী আছে মায়ঙৰ লগত জড়িত শুনামতে তাত খনন কাৰ্য চলাওঁতে এনে কিছুমান অস্ত্ৰ পোৱা গৈছিল যিবিলাক আচলতে নৰবলিত ব্যৱহাৰ হৈছিল আৰু সেয়েহে মানুহে বিশ্বাস কৰিছিল যে চাগে অতীতত মায়ঙত নৰবলিও দিয়া হৈছিল যিহেতু নৰবলি কলা যাদুৰ লগত জড়িত এটি নিয়ম ফ্ৰেণ্ড মায়ঙৰ বহুতো ডাক্তৰো আছিল এয়া কোনো MBBS কৰা ডক্তৰ নহয় এয়া আচলতে তন্ত্ৰ মন্ত্ৰৰে কৰা চিকিৎসা য'ত সৰু সুৰা বেমাৰকে আদি কৰি ডাঙৰ বেমাৰলৈকে যাদু মন্ত্ৰৰে ভাল কৰিব পৰা হৈছিলে যেনেকৈ বহু পুৰণা বিষ হাড় ভঙা আদিও মিনিটতে ঠিক হয় বুলি লোকবিশ্বাস আছে শুনামতে মায়ঙত কিবা বস্তু চোৰ হ'লেও হেনো যাদুৰে উলিয়াই দিব পাৰিছিল ফ্ৰেণ্ডছ আপোনালোকে ভালদৰেই জানে যে যাদুমন্ত্ৰৰ ব্যৱহাৰৰ বাবে মায়াং খুবেই প্ৰসিদ্ধ আছিল এই সম্পৰ্কে বহুতো কাহিনী প্ৰচলিত থকাৰ সম্ভেদ পোৱা যায় উদাহৰণস্বৰূপে মন্ত্ৰৰ বলেৰে আলহীৰ গাত পীড়া লাগি ধৰা বহুতো দূৰত্ব কম সময়ৰ ভিতৰতে অতিক্ৰম কৰা পিঠিত কাহৰ কাহি আঠা লাগি ধৰা আদি ঘটনাৰ কথা জনা যায় এই অঞ্চললৈ যাদু শিক্ষাৰ উদ্দেশ্যে বহু দূৰ দূৰণিৰ পৰাও লোক অহা বুলি জানিব পৰা যায় কেইটামান ব্যতিক্ৰম মোৰ বাহিৰে প্ৰায়ভাগ মন্ত্ৰই মৌখিকভাৱে ইজনৰ পৰা সিজনলৈ বিস্তৃতি লাভ কৰিছিল কিংবদন্তীত মায়ঙকে ধৰি প্ৰাচীন প্ৰাগজ্যোতিষপুৰৰ গুৰুত্বপূৰ্ণ উল্লেখ আছে উদাহৰণস্বৰূপে কছাৰী ৰাজত্বৰ মহাৰাজ ঘটক কছে মহাভাৰতৰ যুদ্ধত অংশ লৈ যাদু মন্ত্ৰ প্ৰয়োগ কৰাৰ কথা জনা যায় বন্ধু বান্ধৱীসকল বৰ্তমান চহকী বন্যজীৱ
প্রত্নতাত্ত্বিক তীর্থস্থান, ইকো টুরিজম, অ্যাডভেঞ্চার টুরিজম, সাংস্কৃতিক পর্যটন আর নদী পর্যটনের বাবে মায়ং পর্যটন আর প্রত্নতাত্ত্বিক দিকত এক আকর্ষণের ক্ষেত্র হয়ে পড়ছে। মায়ং প্রত্নতাত্ত্বিক ধ্বংসাবশেষ বহু আবিষ্কৃত আর আন বহুত অনাবিষ্কৃত শিল্পকৃতি সময়ের ভরপুর। গাঁওখনত থাকা মায়ং কেন্দ্রীয় সংগ্রহালয় আর এম্পোরিয়ামত যাদু মন্ত্র আর আয়ুর্বেদর বহু প্রাচীন পাণ্ডুলিপি সংরক্ষিত হয়ে আছে। এইখিনিতে আকো এটা কথা কই থই দেউ যে মায়ং পবিতরা মহোৎসব অসমৰ মৰিগাঁও জিলার প্রসিদ্ধ পর্যটনস্থলী মায়ং আর পবিতরা সংরক্ষিত বনাঞ্চলের আকর্ষণ আর পর্যটনের অধিক প্রসার আর উৎকর্ষ সাধনের উদ্দেশ্যে পবিতরাত অনুষ্ঠিত হওয়া এক অনুষ্ঠান। এই অনুষ্ঠানটি মৰিগাঁও জিলার প্রশাসন তথা অসম ট্যুরিজম ডেভেলপমেন্ট কর্পোরেশনের উদ্যোগত 2011 চনের 25-27 নভেম্বরলে তিনদিনিয়াকৈ পোনপ্রথমবারের বাবে অনুষ্ঠিত করা হয়েছিল। আর এই মহোৎসবের মুখ্য আকর্ষণ আছিল মায়ঙর বর্তমানের আলংকারিক মহারজা তরণীকান্ত কোঁৱৰৰ সৈতে 12 জন সভাসদর শোভাযাত্রাত অংশগ্রহণ। তারপরে এই শোভাযাত্রাত 101 জন পরম্পরাগতভাবে বেজ তথা যাদুবিদ্যার পণ্ডিতে অংশ লোকর যাদু প্রদর্শন করেছিল। মহোৎসবত মায়ঙর প্রসিদ্ধ ইতিহাস ধ্বংসাবশেষ সমূহরও প্রদর্শন হয়। বন্ধু বান্ধবী সকল, বিভিন্ন ওয়েবসাইটরপা গতুয়া এইখিনি হয়েছে মায়ঙর এটি চমু বিবরণ, যেহেতু মায়ং শব্দটি আর গাঁওখনের রহস্য অধিক সে ইমান কম সময়ত তার রহস্য ফাদিল করা অসম্ভব। তারপরে বর্তমানলৈকে মায়ঙর সেই যাদু মন্ত্র তথা সেই যিখিনি কথা শুনা গৈছিল তার উপর বিভিন্ন ধরনের গবেষণা চলি আছে। গবেষণা আর পরীক্ষা নিরীক্ষারপরাও এতিয়া পর্যন্ত গম পোৱা নাই সেই মায়ঙর অতীতর সেই রহস্য। বন্ধু বান্ধবী সকল, এইখিনি মই যিখিনি কথা আজির ভিডিওটি কলো মই সম্পূর্ণ ইন্টারনেটের উপর ডিপেন্ড করে পেলায় মই ভিডিওটি বনাইছো। আর সেইখিনির কিমানখিনি সত্য কিমানখিনি অসত্য মই ব্যক্তিগতভাবে নাজানো, কারণ মই আজিলৈকে মায়ং গৈ পোৱা নাই যদিও মই এইখন অসমৰে এগৰাকী অসমীয়া। বন্ধু বান্ধবী সকল, মই জানিব বিচাৰিছো আপোনালোকে যদি কোনোবাই জানে মায়ঙৰ আৰু কিবা রহস্য বা আৰু কিবা এনেকুৱা আচৰিত আৰু আচহুৱা কথা, তেতিয়াহলে মোৰ কমেন্টত প্লিজ জনাব। আর যদি কিবা ভুলবশত ভুল হয়েছে ভিডিওটি তেতিয়াহলে সেইখিনি শুধরাই পেলায় আসল কথাবিলাক সমগ্র অসমীয়া তথা ভারতের আগত যাতে দাঙি ধরে তার অনুরোধ জানালো। ভিডিওটি ভাল লাগিছে যদি লাইক করব, শেয়ার করব, আর মোর চ্যানেলট যদি আপনি নতুনক আসিছে তেতিয়াহলে সাবস্ক্রাইব করব না পাহৰিব দেই। ধন্যবাদ।